হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মেডিচিন এণ্ড এডভাইচৰ ইউটিউব চেনেল। আজি বহুত দিন পিছত মই বাগানত ফুৰিবলৈ আহিলোঁ। এইকেইদিন সিমান পাত চাত নাছিল বুলি মই নাই অহা। এতিয়া অলপ পাত ওলাইছে, দেখাতো ভাল লগা হৈছে। কেইদিনমান পিছত আৰু বেছি পাত ওলাব, দেখাত আৰু বেছি ভাল লগা হ'ব। মই মাজে মাজে আহি থাকিম আৰু আপোনালোককো অলপ দেখাই থাকিম। আজি মই আলোচনা কৰিম, ৰ'ব ভিডিঅ'টো শেষলৈকে চাওক, সকলো কথা গম পাব। বহুতে ভাবি লয় পিৰিয়ড মিছ হোৱা মানেই প্ৰেগনেণ্ট হোৱা। একচুৱেলি তেনেকুৱা নহয়। পিৰিয়ড মিছ হোৱাৰ আঁৰত আৰু বহুত কাৰণ থাকিব পাৰে। চ' কনফাৰ্ম হোৱাৰ কাৰণে প্ৰেগা নিউজ দি টেষ্ট এবাৰ কৰি চাব লাগে। যদি পজিটিভ ওলায় প্ৰেগনেণ্ট হোৱা বুলি গম পায় আৰু প্ৰেগনেণ্ট হোৱা এটা গুড নিউজ। কিন্তু কেতিয়াবা কিছুমান বিশেষ পাৰ্চনেল প্ৰব্লেমৰ কাৰণে হওক বা ফিজিকেলি মেণ্টেলি প্ৰিপাৰেট নাথাকে বা বেলেগ আৰু কিবা কিবি প্ৰব্লেমৰ কাৰণে হওক প্ৰেগনেঞ্চি কণ্টিনিউ কৰিব নোখোজে। এনেকুৱা চিটুৱেশ্যনত প্ৰেগনেঞ্চি টাৰ্মিনেট বা এবৰ্চন কৰিব পাৰে। আৰু এবৰ্চন দুই প্ৰকাৰৰ, মেডিকেল এবৰ্চন আৰু চাৰ্জিকেল এবৰ্চন। মই আজি মেডিকেল এবৰ্চনৰ বিষয়েহে আলোচনা কৰিম। আৰু মেডিকেল এবৰ্চনত মেডিচিনৰ দ্বাৰাই এবৰ্চন কৰা হয় আৰু ই 60 ডেজৰ প্ৰেগনেঞ্চি এবৰ্চন বা টাৰ্মিনেট কৰিব পাৰি। এইটো লাষ্ট যেতিয়া মাহেকীয়া হৈছিল তাৰ পৰা 60 ডেজ হিচাপ কৰি ধৰি লোৱা হয়। আৰু মেডিকেল এবৰ্চনত যিটো মেডিচিন ইউজ কৰা হয় সেইটো হৈছে মিফাগেষ্ট কিট। মিফাগেষ্ট কিটত টোটেল 5টা টেবলেট থাকে। ওপৰৰ যি এটা ডাঙৰ টেবলেট আছে সেই টেবলেটটোৰ নাম মিফেপ্ৰিষ্টল আৰু তলৰ যি টেবলেট আছে 4টা টেবলেট একেলগে আছে এইকেইটাৰ নাম মিছ'প্ৰষ্টল। টেবলেটকেইটা কেনেকৈ খাব লাগে মই কৈ দিছোঁ। ধৰি লওক ৰাতিপুৱা 8টা বজাত ব্ৰেকফাষ্ট কৰিলে। ব্ৰেকফাষ্ট কৰাৰ 2 ঘণ্টামান পিছত ওপৰৰ যি এটা ডাঙৰ টেবলেট আছে মিফেপ্ৰিষ্টল, এই মিফেপ্ৰিষ্টল টেবলেটটো পানীৰ লগত খাব লাগে। তাৰপিছত নেক্সট 48 আৱাৰ্ছমান পিছত, আগত যেনেকৈ ব্ৰেকফাষ্ট কৰি লৈছিল এতিয়াও ব্ৰেকফাষ্ট কৰি 2 ঘণ্টামান পিছত যি 4টা টেবলেট আছে মিছ'প্ৰষ্টলৰ 2টামান টেবলেট জিভাৰ তলত ৰাখিব লাগে। এইকেইটা পানীৰ লগততো খাব পাৰে, কিন্তু পানীৰ লগত খালে টেবলেটকেইটাৰ ইফেক্টিভনেছ কমি যায় আৰু এই টেবলেটকেইটা ইউটেৰাছলৈকে যাব লাগে। যদি এই টেবলেটকেইটা জিভাৰ তলত ৰাখে, জিভাৰ তলত ৰাখিলে টেবলেটকেইটা ইজিলি ব্লাড ষ্ট্ৰীমত ডিজল্ভ হয় আৰু যি চেলাইভা বা যি থু ওলায় খাব লাগে। আৰু নেক্সট যি 2টা টেবলেট আছে 2 ঘণ্টা বা 3 ঘণ্টামান পিছত, এইখিনি গেপত হেভি কিবা নাখাব, লিকুইড চিকুইড খাব বা ফ্ৰুইটছো খাব পাৰে। 2 ঘণ্টা বা 3 ঘণ্টামান পিছত এই 2টা টেবলেটো জিভাৰ তলতো ৰাখিব পাৰে, কিন্তু জিভাৰ তলত ৰাখিলে কেতিয়াবা বমি ভাৱ হৈ যাব পাৰে। চ' 2 গালত 2টা টেবলেট ৰাখিব আৰু এই টেবলেটকেইটাও টেষ্টলেছ হয় আৰু উইথিন আধা ঘণ্টাৰ ভিতৰত ইজিলি ডিজল্ভ হৈ যায়। এই টেবলেটকেইটাতো যি থু বা চেলাইভা ওলায় খাব লাগে। টেবলেটকেইটা খোৱা কমপ্লিট হ'লে উইথিন 3 to 4 আৱাৰ্ছৰ ভিতৰত এবডমিনেল ক্ৰেম্পছ বা ব্লিডিং হোৱা ষ্টাৰ্ট হ'ব। আৰু ফাৰ্ষ্ট যি টেবলেট এটা খালে মিফেপ্ৰিষ্টল, সেই টেবলেটটোৰ কাম হৈছে প্ৰেগনেঞ্চি টাৰ্মিনেট কৰা আৰু প্ৰেগনেঞ্চি টাৰ্মিনেট কৰোঁতে 48 আৱাৰ্ছমান লাগি যায়। আৰু নেক্সট যি 4টা টেবলেট আছে মিছ'প্ৰষ্টল, এই টেবলেটকেইটাৰ কাম প্ৰেগনেঞ্চি প্ৰডাক্ট বাহিৰত উলিয়াই অনাত হেল্প কৰে। আৰু টেবলেটকেইটা খালে কিছুমান ছাইড ইফেক্ট হ'ব পাৰে। হেভি ব্লিডিং হ'ব পাৰে, এবডমিনেল ক্ৰেম্পছ বহুত হ'ব পাৰে, ডিজিনেছ, হেডেক বা ডায়েৰিয়া এইবিলাক ছাইড ইফেক্ট হ'ব পাৰে। আৰু এই টেবলেটকেইটা কেতিয়াও উইদাউট ডক্টৰৰ পাৰ্মিশ্যন নোহোৱাকৈ খাব নালাগে। চাওক, যদি ফাৰ্মাচীত যায়, ফাৰ্মাচীৰ পৰা কিছুমান ফাৰ্মাচীৰ পৰা ইজিলি কিনিব পাৰিব, কিছুমানৰ পৰা উইদাউট প্ৰেছক্ৰিপশ্যন নোহোৱাকৈ কিনিব নোৱাৰে। ডক্টৰৰ পাৰ্মিশ্যন লৈ এইটো কাৰণেই খুৱাব লাগে, যদি পেচেণ্টটোৰ মানে যোনে খাব তাইৰ যদি এনিমিয়াৰ প্ৰব্লেম আছে বা দুৰ্বল আছে বা বেলেগ আৰু কিবা কিবি প্ৰব্লেম থাকিব পাৰে, সেইখিনি কথাটো গম নাপায়। চ' যদি গম নোপোৱাকৈ যদি দুৰ্বল বা এনিমিয়া এনেকুৱা চিটুৱেশ্যনত টেবলেটকেইটা খুৱাই দিয়ে,
কেতিয়াবা ইমান ব্লিডিং হৈ যাব, কেতিয়াবা হেভি ব্লিডিং হৈ যায়। ব্লিডিঙৰ ফলত তাই বহুত ভয় খাব আৰু ইয়াক হস্পিটালত লৈ যাব লগা হ'ব পাৰে। চ' সেইটো কাৰণে যদি ডক্টৰৰ লগত কনচাল্ট কৰাৰ পিছত ডক্টৰে চাই ক'ব পাৰিব এনিমিয়াৰ প্ৰব্লেম আছে নে দুৰ্বল আছে বা বেলেগ কিবা কিবি প্ৰব্লেম আছে নে নাই, সেইখিনি কথা গম পাব। গম পোৱাৰ পিছত যদি ডক্টৰে খাবলৈ পাৰ্মিশ্যন দিয়ে তেতিয়াহে খাব পাৰিব, নহ'লে এনেও কেতিয়াও খাব নালাগে। এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বহুতে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ আছে। মই সদায় হেল্থ ৰিলেটেড, ডিজিজ ৰিলেটেড, মেডিচিন ৰিলেটেড আৰু জব ৰিলেটেডো কেতিয়াবা ভিডিঅ' মই আপলোড কৰি থাকোঁ। ছাপোৰ্ট কৰক, ছাবস্ক্ৰাইব কৰক। ষ্টে ইন টাচ উইথ আছ, ষ্টে হেল্ডি। থ্যাংকস ফৰ দ্য ৱাচিং ভিডিঅ'। বাই।